এক মহাকাল্পিক বিশ্বকাপ ফুটবলৰ ফাইনেলৰ সাক্ষী হৈ ৰল সমগ্ৰ বিশ্ব। এগৰাকী ফুটবলৰ মহাবীৰৰ বিৰুচিত বিদায় আৰু সাক্ষী হৈ ৰল সকলো। পৰাজয়েৰে কাটাৰ বিশ্বকাপ ফুটবলৰ অভিযান আৰম্ভ কৰা লিঅ'নেল মেছিৰ আৰ্জেণ্টিনাই 36 বছৰৰ ব্যৰ্থতাৰ গলি ফালি পুনৰ বিশ্বকাপ ফুটবলৰ আকাশত ৰঙা বেলিটোৰ দৰে জিলিকি উঠিল। 22 সংখ্যক বিশ্বকাপ ফুটবলত বিজয়ী হোৱা আৰ্জেণ্টিনাৰ অধিনায়ক লিঅ'নেল মেছিৰ অনবদ্য অৱদানেই যে সৰ্বাধিক তাক কোনো নুই কৰিব নোৱাৰে। কিন্তু মেছি বাহিনীক এই পৰ্যায়লৈ লৈ যোৱাত আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা ব্যক্তিগৰাকী হ'ল লিঅ'নেল স্কালোনি, আৰ্জেণ্টিনাৰ বিশ্বজয়ৰ খনিকৰ লিঅ'নেল স্কালোনি। কিন্তু কোনে লিঅ'নেল স্কালোনি? লিঅ'নেল স্কালোনি হ'ল বিশ্বকাপ ফুটবল জয় কৰা আৰ্জেণ্টিনা দলৰ প্ৰশিক্ষক, তদুপৰি আৰ্জেণ্টিনাৰ প্ৰাক্তন ফুটবলাৰ। এইগৰাকী প্ৰাক্তন ফুটবলাৰ লিঅ'নেল স্কালোনিয়ে বহু অপমান সহ্য কৰিও নিজৰ সকলো উজাৰি দি বিগত 4 বছৰে মেছি বাহিনীক গঢ়ি তুলিছিল। দুচকুত আছিল বিশ্বজয়ৰ স্বপ্ন। তেনে লক্ষ্যৰে মেছি বাহিনীক গঢ়ি তুলিবলৈ কোনো চেষ্টাৰ ক্ৰুটি কৰা নাছিল 44 বছৰীয়া লিঅ'নেল স্কালোনিয়ে। 2 বছৰৰ আগলৈকে তেওঁৰ কোনো জনপ্ৰিয়তা নাছিল। সকলোৱে আৰ্জেণ্টিনাৰ জাতীয় ফুটবল দলৰ এগৰাকী সাধাৰণ প্ৰশিক্ষক হিচাপেহে জানিছিল তেওঁৰ পৰিচয়ো সিমানেই। তদুপৰি আৰ্জেণ্টিনা ফুটবল দলৰ মেনেজাৰ পদৰ চাকৰি যোৱাৰো উদাহৰণ আছে লিঅ'নেল স্কালোনিৰ। কিন্তু এই মুহূৰ্তত বিশ্বৰ আটাইতকৈ জনপ্ৰিয় আৰু দামী প্ৰশিক্ষকগৰাকী হ'ল লিঅ'নেল স্কালোনি। এনেকৈ আৰ্জেণ্টিনাৰ প্ৰশিক্ষকৰ দায়িত্ব পালে লিঅ'নেল স্কালোনিয়ে। 2018 চনৰ ৰাছিয়া বিশ্বকাপ ফুটবল প্ৰি কোৱাৰ্টাৰ ফাইনেলত ফ্ৰান্সৰ বিৰুদ্ধে 4-3 গ'লত পৰাস্ত হৈ বিদায় ললে আৰ্জেণ্টিনাই। তাৰ পাছতে বিদায় লৈ আৰ্জেণ্টিনাৰ প্ৰশিক্ষক জৰ্জ চেম্পলিয়ে। সেই সময়ত লিঅ'নেল স্কালোনি আছিল আৰ্জেণ্টিনা ফুটবল দলৰ সহকাৰী প্ৰশিক্ষক। জৰ্জ চেম্পলিৰ বিদায়ৰ পাছত প্ৰশিক্ষকৰ দায়িত্ব দিয়া হয় লিঅ'নেল স্কালোনিক। আৰ্জেণ্টিনা ফুটবল ফেডাৰেশ্যনৰ এক সিদ্ধান্তৰ বাবে দেশজুৰি সমালোচনাৰ ঢৌ উঠে। সকলোৰে যুক্তি, প্ৰশিক্ষকৰ বাবে যোগ্য নহয় লিঅ'নেল স্কালোনি। আনহাতে 1986 চনত বিশ্বকাপ ফুটবলত চেম্পিয়ন কৰোৱা ডিয়েগো মাৰাডোনাই লিঅ'নেল স্কালোনিক প্ৰশিক্ষকৰ দায়িত্ব দিয়াত উজাৰে ক্ষোভ। প্ৰয়াত ডিয়েগো মাৰাডোনাই লিঅ'নেল স্কালোনিৰ সন্দৰ্ভত কৈছিল, লিঅ'নেল স্কালোনিয়ে ৰাস্তাৰ যান জঁটো চম্ভালিব নোৱাৰে। আৰ্জেণ্টিনাৰ প্ৰশিক্ষকৰ দায়িত্ব পালন কৰি যোৱা ডিয়েগো মাৰাডোনাৰ পৰা এনে মন্তব্য শুনাৰ পাছতো হতাশ হোৱা নাছিল লিঅ'নেল স্কালোনি। বৰঞ্চ নিজৰ কৌশল ৰণনীতিৰে প্ৰতিদিনেই গঢ়িছিল আৰ্জেণ্টিনা দলটোক। সকলো খেলুৱৈক দুখ্ৰুতি দেখুৱাই আগবাঢ়ি যাবলৈ সুবিধা কৰি দিছিল লিঅ'নেল স্কালোনিয়ে। লিঅ'নেল মেছিক নিজৰ সৰ্বোচ্চ উজাৰি খেলিবলৈ সকলো স্বাধীনতা দিছিল লিঅ'নেল স্কালোনিয়ে। আৰ্জেণ্টিনাৰ প্ৰশিক্ষকগৰাকীৰ সফলতাৰ অন্যতম অস্ত্ৰ হ'ল সকলো সময়তে মন মগজু সুস্থিৰ কৰি ৰাখিব পৰা গুণ। তদুপৰি মেণ্টৰিঙো তেওঁৰ অতি চকুত লগা। গুৰুত্বপূৰ্ণ কথা এই যে এইবাৰ কাটাৰ বিশ্বকাপ ফুটবলত আৰ্জেণ্টিনাৰ 26 গৰাকী খেলুৱৈৰ ভিতৰত 19 গৰাকী খেলুৱৈয়ে খেলিছিল প্ৰথম বিশ্বকাপ ফুটবল প্ৰতিযোগিতা। এইসকল খেলুৱৈক ঘঁহি পিটি বিশ্বকাপ ফুটবল জয় কৰাব পৰাটোৱেই লিঅ'নেল স্কালোনিৰ অন্যতম সফলতা। বিশ্বকাপ ফুটবল আৰম্ভ হোৱাৰ আগত লিঅ'নেল স্কালোনিৰ নেতৃত্বত 36খন মেচত অপৰাজিত হৈ আছিল আৰ্জেণ্টিনা। তেওঁৰ প্ৰশিক্ষণতেই আৰ্জেণ্টিনাই 28 বছৰৰ পাছত 2021 চনত জিনিছিল কোপা আমেৰিকা কাপ আৰু কমনৱেলথ উয়েফা কাপ। আৰু 2022 চনত লিঅ'নেল স্কালোনিয়ে আৰ্জেণ্টিনাৰ হাতত তুলি দিলে বিশ্বকাপ ফুটবলৰ ট্ৰফি। এগৰাকী প্ৰশিক্ষকৰ বাবে ইয়াতকৈ প্ৰাপ্তি আৰু কি থাকিব পাৰে? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।